নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক কেনে আছে? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আজি মই আপোনালোকক যিটো চাকৰি এডভাৰ্টাইজমেণ্টৰ বিষয়ে ক'বলৈ ওলাইছোঁ, সেই এডভাৰ্টাইজমেণ্টটো প্ৰকাশিত হৈছে গগামুখ ৰেভিনিউ চাৰ্কেলৰ পৰা প্ৰকাশিত হৈছে। আপোনালোকে দেখিব পাৰিছে গগামুখ ৰেভিনিউ চাৰ্কেল। গতিকে এডভাৰ্টাইজমেণ্টৰ বিষয়ে মই ডিটেইল আপোনালোকক জনাই যাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়াও যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, সোনকালে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, এনেকুৱা ধৰণৰ জবৰ আপডেটবোৰ পাই থাকিবৰ বাবে। আৰু মই এইটো জনাই দিওঁ যে ইয়াত কোনো ধৰণৰ এক্সাম নহয়, আপোনালোকে ৱাক ইন ইণ্টাৰভিউ ভাৱে গ'লেই হ'ল। ইয়াতে দি দিছে টাইম, ইণ্টাৰভিউৰ টাইম কিমান হ'ব, 11 বজাৰ পৰা 1 বজালৈকে হ'ব, ৰাতিপুৱা 11 বজাৰ পৰা 1 বজালৈকে হ'ব। বয়সৰ সময়সীমা 18 বছৰৰ পৰা 40 বছৰলৈকে দিয়া হৈছে আৰু কণ্ট্ৰেকচুৱেল বেচিছত হ'ব, ইয়াতে পাৰ্মানেণ্ট নহয়। গতিকে সেইখিনি উল্লেখ কৰি দিছে তেওঁলোকে। আপোনালোকে জানেই যে মিছন বসুন্ধৰা আণ্ডাৰত কিছুমান ভেকেঞ্চি দি থকা হৈছে, ফিল্ড এছিষ্টেণ্টৰ ভেকেঞ্চি, ফিল্ড এছিষ্টেণ্টৰ ভেকেঞ্চি খালী হৈছে আৰু তাৰ বাবে তেওঁলোকে এডভাৰ্টাইজমেণ্টবিলাক প্ৰকাশ কৰি আছে বিভিন্ন ডিষ্ট্ৰিক্টৰ। মই অলৰেডি ভিডিঅ' বনাই থৈছোঁ, আপোনালোকে যদি এতিয়াও চোৱা নাই চাই ল'ব, মোৰ ডেছক্ৰিপশ্যনত গৈ আপোনালোকে ভিডিঅ'বোৰ চাই ল'ব। বিভিন্ন ডিষ্ট্ৰিক্টৰ অলৰেডি তেওঁলোকৰ ৱাক ইন ইণ্টাৰভিউৰ বাবে এডভাৰ্টাইজ প্ৰকাশ কৰি দিছে। ইয়াতে দি দিছে যে কিমানকৈ দৰমহা দিব, আপোনালোকক দিছে 13,048কৈ দিব। আপোনালোকে হাই ছেকেণ্ডেৰী পাছ কৰিলেই এই পদবীসমূহৰ বাবে আবেদন কৰিব পাৰিব, লগত আপোনালোকৰ কম্পিউটাৰ নলেজ থাকিব লাগিব। কেইটা ভেকেঞ্চি আছে? 19টা ভেকেঞ্চি আছে। 2 মাহৰ বাবে কণ্ট্ৰেক্ট বেচিছত এইটো আপোনালোকৰ এংগেজমেণ্টটো হ'ব। গতিকে পিছলৈকে বঢ়াবও পাৰে, ইয়াতে কোনো ধৰণৰ সেই বিষয়ে উল্লেখ কৰা হোৱা নাই। গতিকে আপোনালোকে যদি ইয়াতে ইণ্টাৰভিউৰ বাবে যাব বিচাৰে তেতিয়াহ'লে যাব লাগিব। আপোনালোকে কিমান তাৰিখে যাব লাগিব ইয়াতে তাৰিখটো উল্লেখ কৰি দিয়া হৈছে। গোটেই অৰিজিনেল ডকুমেণ্ট লৈ আপোনালোকে যাব লাগিব। আপোনালোকে 27 এপ্ৰিলৰ দিনাখন আপোনালোকে ইণ্টাৰভিউৰ বাবে যাব লাগিব, ইয়াতে উল্লেখ কৰিছে 27 এপ্ৰিল, এপ্ৰিল মাহৰ 27 তাৰিখে যাব লাগিব। ক'ত যাব লাগিব সিহঁতে উল্লেখ কৰি দিছে, কোনটো আপোনালোকে দেখিবই পাৰিছে এডভাৰ্টাইজমেণ্টটো ক'ৰ পৰা প্ৰকাশিত হৈছে। গতিকে তালৈকে আপোনালোকে যাব লাগিব, লগত গোটেইখিনি অৰিজিনেল ডকুমেণ্ট লৈ যাব, যাতে তেওঁলোকে বিচাৰিলে আপোনালোকে দেখুৱাব পাৰে সেই অৰিজিনেল ডকুমেণ্টখিনি। গগামুখ ৰেভিনিউ চাৰ্কেলৰ যিটো অফিচ আছে তালৈকে আপোনালোকে যাব লাগিব। ইয়াতে দি দিছে গগামুখ, আপোনালোকৰ কাম হ'ব মণ্ডলসমূহৰ কাম কাজবিলাকত সহায় কৰি দিয়া, তেওঁলোকক এছিষ্ট কৰি দিয়া। গতিকে আপোনালোকে ইণ্টাৰভিউ গ'লে 11 বজাৰ আগতেই যাব, আপোনালোকে 11 বজাৰ পৰা 1 বজালৈকে আছে। গতিকে আজিলৈ ইমানখিনিয়েই। ভিডিঅ'টো চাই থকাৰ বাবে অশেষ অশেষ ধন্যবাদ।